হেল্ল' গাইছটো, সকলোৱে খবৰ বাৰু ভালনে? আজি লৈ আহিছোঁ কেইটামান অসমীয়া ফানি ভিডিঅ'। গতিকে পলম নকৰি ভিডিঅ'টো এনজয় কৰা। মেকআপ অবিহনে নাৰী আৰু নিমখ অবিহনে তৰকাৰী, প্ৰায় একেই কথা। যেতিয়া কপালতে নাই পাপাকি পৰি, তেনেহ'লে কি দৰকাৰ 14 ফেব্ৰুৱাৰী? ভাল পালে এজনক পাব লাগে, হৃদয়খন জিঅ'চিম বুলি ভাবি যাকে তাকে হস্পত দি নাথাকিবা। এবাৰ মাত্ৰ ভাল পাওঁ বুলি কোৱা, মাংস বুলি চয়াবিন খোৱাৰ দায়িত্ব মোৰ। দিন জ্বলে ৰাতি জ্বলে, প্ৰেমত পৰিলে হিয়া জ্বলে। শিক্ষক, 100 মান কিমান? তাই আকৌ কিহৰ মান? বেমানৰ কোনো মান সন্মান নাথাকে। আজি এই ভিডিঅ'টো ইমানেই আছিল। যদি ভাল পালে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ বাই।